মই জাষ্ট পশ্চিম বাংলাৰ পৰা ঘূৰি আহিলোঁ মোৰ এটা ছিট দিছিলে নৰ্থ দম দম এচেম্বলি ছেগমেণ্ট তাতে মই যোৱা একমাহ ধৰি কাম কৰি যোৱাকালি ৰাতি ঘূৰি আহিলোঁ আৰু দেখিছোঁ যে পৰিৱেশ খুবেই ভাল আৰু এটা কথা সঁচা যিটো ফ'ৰ হাণ্ড্ৰেড প্লাছ বুলি যিটো কোৱা হৈছিল ইছ বাৰ চাৰ্ছ অ' পাৰ সঁচাকৈ চাৰ্ছ অ' পাৰ হ'ব মই বহুতৰ লগত কথা পাতিছোঁ ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত মোৰ যিটো যিটো কেলকুলেশ্যন পাইছোঁ যে ফ'ৰ হাণ্ড্ৰেড এণ্ড চেভেন চিটছ বিজেপি এইবাৰ লাভ কৰিব ফ'ৰ হাণ্ড্ৰেড এণ্ড ছেভেন অসমৰ ক্ষেত্ৰত আমি ইলেভেন ছিটছটো মিনিমাম জিকিম আৰু তিনিটা চিটত যদি ট্ৰেংগুলাৰ ফাইট হৈছে তেতিয়া ইটছ এনিবডিজ উইন তাতে মানে বিজেপিৰো এটা ভাল এটা চান্স এটা আছে সেইকাৰণে গভমেণ্ট আকৌ বিজেপিৰ হৈ আছে মোদী ডাঙৰীয়া চবেই বিচাৰি আছে আৰু বিশেষকৈ যিসকল নিউ ভোটাৰ এই নতুন ভোটাৰসকলে কিন্তু তেওঁলোকৰ এটা সপোন যে প্ৰবেবলি আকৌ চান্স পাব নে নাই মোদীক ভোট দিবলৈ সেইকাৰণে স্পেচিয়েলি তেওঁলোকে ওলাই আহিছে মোদীক ভোট কৰিবৰ কাৰণে এণ্ড দিছ ইজ দি ৰিয়েলিটি কথাটো হৈছে কোনে কিমান পোষ্টাৰ মাৰিলে কোনে কিমান ফ্লেগ লগালে কোনে কিমান শ্লোগান দিলে সেইটো ইম্পৰ্টেণ্ট নহয় মানুহ মানে আপোনালোকে হয়তো নিশ্চয় মানে ফিল কৰিছে যে মানুহসকলে চাইলেণ্ট চাইলেণ্ট কিয় জানেনে চাইলেণ্ট হোৱাৰ মূল কাৰণ হৈছে যে মন স্থিৰ কৰি পেলাইছে যে মোদীক জয়যুক্ত কৰিব বুলি তেওঁলোকে জানে যে মোদীৰ বিকল্প নাই মোদীৰ কোনো অল্টাৰনেটিভ নাই আজি ভাৰতবৰ্ষৰ যিটো অগ্ৰগতি এইটো অগ্ৰগতিত যদি মোদীত যদি আঁতৰি যায় তেতিয়াহ'লে ভাৰতবৰ্ষৰ কাৰণে বহুত এটা ক্ষতি হ'ব সেইটো নতুন প্ৰজন্মই বুজি পাইছে আৰু নতুন প্ৰজন্মই যদি বুজি পাইছে মইতো নিশ্চয় ভাবোঁ যে তেওঁলোকৰ দেউতা মা ককা আইতা তেওঁলোকো নিশ্চয় বুজি পাইছে কথাখিনি অসমত বিৰোধী আচলতে চব অসমত আপুনি খালি মানে বিৰোধী শেষ হোৱা বুলি নক'ব ভাৰতবৰ্ষতে শেষ হৈ গৈ আছে যোৱা বছৰ কিমানটা আছিলে কংগ্ৰেছ মাত্ৰ ফৰ্টি ফৰ্টি ফ'ৰ নহয় মই একজেক্ট ফিগাৰটো পাহৰিছো ফ'ৰ আছিলে ত' ফাইভ হাণ্ড্ৰেড এণ্ড ফৰ্টি ফ'ৰত যদি মানে ফৰ্টি ফ'ৰ চিট যদি কংগ্ৰেছৰ হয় তেতিয়াটো লাজ লগা কথা নহয় জানো আৰু এতিয়া ফৰ্টি ফ'ৰৰ পৰা যদি আৰু যদি দহটা কমি যায় তেতিয়াহ'লে কংগ্ৰেছত থাকিল কি সেইকাৰণে মই নাভাবোঁ যে কংগ্ৰেছৰ ইমান বেয়া অৱস্থা হওক অপজিশ্যন থকাটোও ভাল কাৰণ ইট ইজ এ হেল্ডি ডেমক্ৰেছী ডেমক্ৰেছীত দুয়ো পক্ষ থাকিব লাগে সেইকাৰণে আমি তেওঁলোকৰ কাৰণে অলপ প্ৰাৰ্থনা কৰিম যে তেওঁলোকৰ ধুবুৰীত আজমল চাবক আপুনি ইগন'ৰ কৰিব নোৱাৰে কাৰণ আজমল চাহ এটা ফ'ৰ্চ তাতে তেওঁ দুবাৰ জিকিছে আপোনাৰ ৰখিবলৈকো আপুনি ইগন'ৰ কৰিব নোৱাৰে কাৰণ তেওঁ ইণ্টাৰনেশ্যনেলি ফেইন কাৰণ গড়ৰ কথা আহিলে তেওঁ বিশ্বৰ মানুহে চিনি পায় তো এইকাৰণে দুয়োজন ষ্ট্ৰং মানে লিডাৰ বুলি ক'ব পাৰে আৰু বিজেপিৰ যি কেণ্ডিডেট বা এ জি পি এ জি পি বি জি পিৰ যি কেণ্ডিডেট তেওঁকো আপুনি ইগন'ৰ কৰিব নোৱাৰে কাৰণ তেওঁ দুইবাৰ তাতে বিধায়ক হৈছে তেওঁৰ দেউতা এজন প্ৰতিষ্ঠিত পলিটিচিয়ান তেওঁৰ মাও আমাৰ এম এল এ হৈছিল আগতে সেইকাৰণে প্লাছ তেওঁৰ লোকেল ল'ৰা তাতে স্থানীয় একদম স্থানীয় ল'ৰা সেইকাৰণে যদি ট্ৰাইংগুলাৰ ফাইট হৈ যায় তেতিয়া ধৰি ল'ব পাৰে যে এ জি বি কেণ্ডিডেট তাৰ পৰা জিকি আহিব পাৰে ফলাফল ঘোষণা কৰিব যিহেতু চাৰি তাৰিখে কিন্তু তাৰ আগতে দেখা যায় বিৰোধী ঐক্যৰ পৰা আহ যি দল আছিলে ৰাইজৰ দল হওক বা জাতীয় পৰি হওক তেওঁলোকে পৃথকে আঞ্চলিক দল শক্তিয়ালী কৰাৰ আচলতে ক্ষেত্ৰত আগবাঢ়িছে ৰাইজৰ দল আৰু একেলগে সহযোগী আৰু এটা মই এড কৰিব বিচাৰিছো তাৰ লগতে বাওঁপন্থী যিখিনি আছে লিফটিষ্ট লিফটিষ্টে এতিয়া কৈছে যে এই গোটেই লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ দক্ষতাৰ অভাৱৰ বাবে তেওঁলোক একত্ৰিত নহল বা বিৰোধী ঐক্য সফল নহল আচলতে চি বিৰোধী দলসকল আছে প্ৰত্যেক বছৰতে এটা দুটা নতুনকৈ মানে জন্ম লয় তেওঁলোকে মিউজিকেল চেয়াৰ খেলি আছে নিজৰ মাজতে দে আৰ প্লেয়িং মিউজিকেল চেয়াৰ নিজৰ মাজতে কোনে আসনত বহিব আৰু যোনে স্থান নাপায় তেওঁ আঁতৰি আহে কথাটো বুজিছানে সেইকাৰণে প্ৰাসংগিক নহয় একদম অসমৰ ক্ষেত্ৰততো আৰু নহয় আৰু ভাৰততো মই দেখাই নাই সেইকাৰণে কিবা ইণ্ডি এলায়েঞ্চ বা তেওঁলোকক নিজক আকৌ ইণ্ডিয়া এলায়েঞ্চ কয় কি কিবা কিবি কৈয়ে থাকে ইণ্ডিয়া বুলি একদম প্ৰাসংগিক নহয় মই ভাবো ভাৰতৰ মানুহে যিসকল ভাৰতক মৰম কৰে ভাৰতবৰ্ষক আস্থা ৰাখে তেওঁলোকে এটাই তেওঁলোকৰ সপোন যে মোদী মহাশয় আকৌ প্ৰধানমন্ত্ৰী হ'ব দেশক আগুৱাই লৈ যাব আপুনিও পাৰে তেওঁলোকে বয়স হৈ আছে ন কিমান দিন ৰাজনীতিত কৰিব আজি পাঁচ বছৰ পিছত মানে হয়তো তেওঁ নিজেও হয়তো আঁতৰি যাব পাৰে বাট তেওঁলোক আমাৰ মানে ল'ৰা ছোৱালীসকলৰ ধাৰণা যে এতিয়া মোদীৰোতো লাহে লাহে বয়স হৈ আছে যদি বাইচান্স তেওঁ আঁতৰি যায় আৰু সেই সুযোগটো নাপাব নহয় সেইকাৰণে যিটো ভুল ভাৰতবৰ্ষৰ ৰাইজে দুহেজাৰ চাৰি চনত কৰিছিলে যে অটল বিহাৰী বাজপেয়ী সকলোৱে বিচাৰিছিল যে প্ৰধানমন্ত্ৰী হ'ব বুলি পিছত তেওঁ সাতটা চিটৰ কাৰণে পৰাজিত হ'ল আৰু প্ৰধানমন্ত্ৰী হ'ব নোৱাৰিলে সেই দুখটো কিন্তু ৰাইজৰ মনত আছে আৰু তেওঁলোকে এইটো ৰিয়েলাইজ কৰিছে এইটো বস্তু যেন আকৌ মোদীৰ ক্ষেত্ৰত ৰিপিট নহয় তাৰ কাৰণে কিন্তু তেওঁলোকে এইবাৰ ভোট কৰিছে আৰু মোৰ কথাটো চাব চাৰিশ সাতটা চিট পাই পেলাই চৰকাৰ হ'ব মই কেতিয়াও এই নতুন পুৰণি ৰাজনীতিত সোমোৱা নাই আৰু নোসোমাওঁ কাৰণ নতুন আহিব এইটো স্বাভাৱিক পুৰণাখিনি সন্মান পাব সেইটোও নেচাৰেল কিন্তু পুৰণাখিনিও এক্টিভ হৈ থাকিব লাগিব ৰাজনীতিটো কোনো কেডাৰ ছিষ্টেম নহয় মই আগতেও বহুতবাৰ কৈছোঁ যে ৰাজনীতিটো কোনো কেডাৰ চিষ্টেমত নচলে যে মানে কোনোবা আই এছ অফিচাৰ হওক বা এ চি এছ অফিচাৰ হওক আই পি এছ হওক তেওঁ যদি নাইণ্টিন ধৰক এইট্টি ফ'ৰ বেটছ তেতিয়াহ'লে চিফ ছেক্ৰেটেৰী হ'ব বা ডি জি পি হ'ব তেওঁ যদি বোলে নাইণ্টিন নাইণ্টি ছিক্স বেটছ তেতিয়াহ'লে ডি আই জি হ'ব তেওঁ বোলে দুই দুই হাজাৰ বোলে দহ চনৰ তেতিয়াহ'লে তেওঁ এছ পি হ'ব এই চিষ্টেমত নচলে পলিটিক্সত হৈছে কালি অহা মানুহটো মুখ্যমন্ত্ৰী হ'ব পাৰে আৰু বিগত ত্ৰিশ বছৰ ধৰি ৰাজনীতি কৰা মানুহো একো হয়তো হ'ব নোৱাৰে এইটো স্বাভাৱিক কথা কাৰণ আপুনি এক্টিভ হ'ব লাগিব আপুনি কিমানখিনি মানুহক আকৰ্ষণ কৰিব পাৰিছে কিমানখিনি নেতাসকলক কনফিডেঞ্চত ল'ব পাৰিছে এইবিলাক বহুত কথা আহে সেইকাৰণে পলিটিক্স ইজ দি শ্বৰ্টকাট টু লাইম লাইট ভেৰি শ্বৰ্টকাট টু লাইম লাইক আপুনি পলিটিক্স কৰি পেলাই একদম প্ৰধানমন্ত্ৰী হ'ব পাৰে মুখ্যমন্ত্ৰী হ'ব পাৰে আৰু একদম জিৰ' হৈ যাব পাৰে সেইটো ভাগ্যৰো কথা সেইকাৰণে হিংসা কৰি লাভ নাই মোৰ কথাটো হ'ল সকলোৱে এক্টিভ থাকিব লাগে নতুন পুৰণিৰ কোনো কথা নহয় কিন্তু এটা কথা ঠিক পুৰণিখিনিও নতুনখিনি আঁতলিয়াই ল'ব লাগিব আৰু নতুনখিনিও পুৰণা মানুহখিনিক সন্মান দি ৰাখিলে ভাল এই যুক্তি তৰ্কটো বন্ধ হ'ব লাগে আৰু যিটো কথা ধৰক অশোক শৰ্মা বা ৰাজেন ঘৈ তেওঁলোকে ক'ব বিচাৰিছে দলৰ ভিতৰত তেওঁলোকক সন্মান নিদিয়ে যিখন আপুনি লেটাৰখন পঢ়িছে যিখন কৈছে যে তেওঁক যেনেধৰণে সন্মান দিব লাগে তেনেধৰণে সন্মান তেওঁ দলত নাই পোৱা জ্যেষ্ঠ এগৰাকী নেতা বহুত দলৰ একো নাথাকোঁতে তেওঁ দলত আছে এনেধৰণৰ কথাবোৰ তেওঁ সভাপতিক জনাই মই কেতিয়াবা ভাবোঁ যে আমাৰ ভাৰতবৰ্ষৰ দুটা বহুত পপুলাৰ বস্তু আছে এটা হৈছে ৰাজনীতি আৰু এটা হৈছে ক্ৰিকেট আৰু সময়ত ৰিটায়াৰমেণ্ট কৰিব লাগে এতিয়া তেণ্ডুলকাৰে হওক গভসকাৰেই হওক তেওঁলোকে খুব ভাল খেলিছে বহুত নাম কমাইছে কিন্তু বোলে নাই মই এতিয়া চিনিয়ৰ হৈয়ে গৈ আছোঁ হৈয়ে গৈ আছোঁ মই খেলিয়ে থাকিম খেলিয়ে থাকিম তেতিয়া অসন্মানটো হ'ব লাগিব সেইকাৰণে একদম মানে যেতিয়া মানে লাইম লাইটত থাকে আৰু উপযুক্ত সময়ত যদি ৰিটায়াৰমেণ্টটো লৈ লয় তেতিয়াহ'লে তেওঁলোকৰ সন্মানটো বাছি যায় সেইকাৰণে মই ভাবোঁ যে ৰাজনীতিত থাকিলেই এক্টিভ হ'ব লাগিব আৰু এক্টিভ নহ'লে ৰিটায়াৰমেণ্ট লোৱাটো ভাল